সোণৰ জ্যোতি অমান্য কৰিলে নকমে। ইয়াৰ যদি ভাৱ বহলাবলৈ যাওঁ তেতিয়াহ'লে সোণ উজ্জ্বল ধাতু, সকলো সময়তে ইয়াৰ জ্যোতি একেদৰেই থাকে। ইয়াৰ মনোমোহা আৰু আকৰ্ষণীয় জ্যোতিৰ কাৰণেই ইয়াৰ মূল্য বেছি। কোনোবাই কেতিয়াবা সোণৰ জ্যোতি নাই বুলি কৈ অমান্য কৰিলেও ইয়াৰ জ্যোতি কেতিয়াও নোহোৱা হৈ নাযায়। এই কথাষাৰৰ পৰা ইয়াকে বুজাব বিচাৰিছে যে গুণী আৰু সন্মানিত লোকক কোনোবাই অৱজ্ঞা কৰিলেও সেই লোকজনৰ জ্ঞান, গুণ তথা সন্মান কেতিয়াও কমি নাযায়। গুণী, জ্ঞানী তথা সন্মানিত ব্যক্তি চিৰকাল সোণৰ জ্যোতিৰে উজ্জ্বল হৈ থাকি যায়। মাছ বুলি নাখায় যি যি বুলি খায়। ইয়াৰ যদি ভাৱ বহলাবলৈ যাওঁ তেতিয়াহ'লে কোনো এটা বস্তু পোনপটীয়াভাৱে নলৈ আন অজুহাতত লোৱা, এই বাক্যশাৰীয়ে ইয়াকে বুজাইছে। মানুহটোৱে প্ৰতি মনটো, ধানটোৱে প্ৰতি কণটো। ইয়াৰ যদি ভাৱ বহলাবলৈ যাওঁ তেতিয়াহ'লে প্ৰতিটো ধানৰ ভিতৰত একোটাকৈ কণ থকাৰ দৰে প্ৰতিজন মানুহৰ নিজস্ব মন একোটা থাকে, অৰ্থাৎ এজনৰ ভাৱধাৰা আন এজনৰ লগত নিমিলিবও পাৰে, এই বাক্যশাৰীয়ে ইয়াকে বুজাইছে। পঢ়ে পঢ়াই ৰুৱে পাণ, এই তিনিয়ে নিচিন্তে আন। ইয়াৰ যদি ভাৱ বহলাবলৈ যাওঁ তেতিয়াহ'লে চাতকৈ পঢ়াৰ বাহিৰে বেলেগ একো নকৰে, শিক্ষকে পঢ়োৱাত নিমগ্ন থাকে, খেতিয়কে খেতিৰ বাহিৰে বেলেগ চিন্তা নকৰে, অৰ্থাৎ যাৰ যি কাম তাতে ব্যস্ত থকা, এই বাক্যশাৰীয়ে ইয়াকে বুজাইছে। বাৰীৰ পুখুৰীৰ সিঁচুতেও দুই চাৰিজনক শিঙিয়ে পিন্ধে। ইয়াৰ যদি ভাৱ বহলাবলৈ যাওঁ তেতিয়াহ'লে একেবাৰে সাধাৰণ কামতো অলপ হ'লেও বিপদ থাকিব পাৰে, এই বাক্যশাৰীয়ে ইয়াকে বুজাইছে। গতিকে বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ মাজলৈ এইকেইটা ফকৰা যোজনা আগবঢ়ালোঁ। যদি ভাল পালে এটা লাইক কৰি দিব, তেনেহ'লে আজিলৈ ধন্যবাদ।